জুতিৰে আখাজ চেনেললৈ মই মনিকাই পুনৰ আপোনালোক সকলোকে এবাৰ আদৰণি জনাইছোঁ। আমাৰ অসমীয়াবিলাককতো বাহিৰত চাহৰ কানিয়া বুলিয়ে জানে নহয় জানো। একাপ গৰম চাহে আমাৰ মন লগতে দেহ সতেজ কৰি তোলে, সেইটোতো মানিবই লাগিব। তাতে যদি আকৌ এনেকুৱা ঠাণ্ডাৰ বতৰত একাপ মছলা চাহ, তাতে আকৌ আলু চপ বা পকৰীৰ লগত হয়, আৰুনো কি লাগে। চাহটো সকলোৱে বনাব জানে, কিন্তু প্ৰপাৰলি ভালকৈ চাহ বনাব হয়তো বহুতে নাজানে। সেইবাবে মই আজি চাহ বনাই থাকোঁতে আপোনালোকৰ লগত ভাবিলোঁ যে এই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। তেতিয়া আহকচোন চাওঁ মছলা চাহ বনাবৰ বাবে আমাক কি কি বস্তুৰনো প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই 2 কাপ গাখীৰ লৈছোঁ। গাখীৰটো মই আমুল তাজা লৈছোঁ আৰু আমুল তাজা গাখীৰৰ বাবে 1 কাপৰ অকণমান কমকৈ পানী লৈছোঁ। মানে 2 কাপ গাখীৰৰ বাবে 1 কাপৰ 3 ভাগৰ 2 ভাগ পানী ল'ব। ইয়াৰ পিছতে চেনিটো আপুনিতো নিজৰ সোৱাদ অনুসৰিয়ে ল'ব, কাৰণ কিছুমানে চেনি বেছিকৈ ভাল পায়, কিছুমানে কমকৈ ভাল পায়। মই ইয়াতে 2 চামুচ চেনি লৈছোঁ আৰু চাহপাত 2ৰ পৰা 2.5 চামুচ লৈছোঁ সৰু চামুচেৰে। আৰু মছলাখিনিৰ বাবে মই 1 ইঞ্চিমান আদা থেতেলি লৈছোঁ, 5টা ইলাচি লৈছোঁ, যদি আপুনি বিচাৰে ইয়াতে ইলাচি গুড়িও ব্যৱহাৰ কৰিব পাৰে। লং লৈছোঁ 3-4টা, অকণমান ডালচিনি লৈছোঁ 1/2 ইঞ্চিমান আৰু জালুক কেইটামান লৈছোঁ। প্ৰথমতে মই গেছটো অন কৰি ইয়াতে চচপেন এটা দি দিছোঁ আৰু গাখীৰ 2 কাপ ইয়াতে দি দিছোঁ। গেছৰ ফ্লেমটো এতিয়া হাই কৰি ৰাখিব, একেলগতে পানীখিনিও দি দিব। যদি আপুনি গৰুৰ গাখীৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে পানী 1/2 কাপমান দিব 2 কাপ গাখীৰত, ইয়াতকৈ বেছি পানী নিদিব। যিহেতু মই আমুল তাজা গাখীৰ ব্যৱহাৰ কৰিছোঁ, বেছি গাঢ় হয় গাখীৰটো, তাৰ বাবে মই পানীটো অকণমান বেছিকৈ দিছোঁ। এইখিনি প্ৰথমতে ভালকৈ উতলিব দিয়াৰ আগতে ইয়াতে মছলাখিনি দি দিম। যিমানখিনি আমি আদা, জালুক, ডালচিনি আৰু ইলাচি লৈছিলোঁ সকলোখিনি দি দিম আৰু ইলাচিখিনি ইয়াতে অকণমান ফালি ফালি দিব। হাই ফ্লেমত যেতিয়া এইখিনি ভালদৰে উতলি উঠিব তেতিয়া চাহপাতখিনি দি দিব আৰু গেছৰ ফ্লেমটো ল' ৰাখিব। আৰু এইখিনি ল' ফ্লেমত এখন চামুচৰ সহায়ত লৰাই থাকিম আৰু 2-2.5 মিনিটৰ কাৰণে এনেকুৱাকৈয়ে ৰাখি দিম, যাতে ইয়াৰ কালাৰটো ধুনীয়া হয়। আৰু ইয়াতে আপুনি ভাল কোৱালিটিৰ চাহপাতহে ব্যৱহাৰ কৰিব কালাৰটোৰ বাবে। ইয়াৰ মাজতে মই ইয়াতে চেনিখিনিও দি দিছোঁ আৰু আপুনি যদি বিচাৰে চেনিখিনি গেছটো অফ কৰি পিছতো দিব পাৰে। কেইছেকেণ্ডমানৰ কাৰণে গোটেইখিনি পুনৰ মিক্স কৰি থাকিব, কাৰণ চেনিখিনি দিয়াৰ পিছত চাহৰ কালাৰটো আকৌ অকণমান বেছি গাঢ় হৈ উঠে। 1/2 মিনিটমান পিছত পুনৰ এবাৰ গেছৰ ফ্লেমটো কেইছেকেণ্ডমানৰ কাৰণে হাই কৰি দি অফ কৰি দিম। আমাৰ মছলা চাহ তৈয়াৰ হৈ গ'ল। গৰমে গৰমে এই বতৰত মছলা চাহ পৰিৱেশন কৰক পকৰী বা আলু চপৰ সৈতে, বহুতে ভাল লাগে। মই দেখুৱাৰ ধৰণে আপোনালোকে আজি এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক। আজিলৈকে আহিছোঁ, ধন্যবাদ।